গুরুত্বপূর্ণ বিষয়। আমি কেইদিনমানৰ আগতে ৰঞ্জিতা বনিয়াৰ উদ্যোগতে আমি পাতিছিলোঁ, আমি সেমিনাৰ এখন পাতিছিলোঁ, আৰু এই যে বিষয়বিলাক, এই বিষয়বিলাক আমি কি কাৰণে গুৰুত্ব দিবলগীয়া হৈছে, আমাৰ ইয়াত ছাত্ৰ ছাত্ৰী আছে, আমাৰ ছাত্ৰ ছাত্ৰীসকলে জানি ভাল পাব যে আমাৰ গোটেই এডুকেশ্যন ছিষ্টেমটো সলনি হৈছে। অকল মানে ছাত্ৰ ছাত্ৰীৰ মাজতে আৱদ্ধ থাকিলে নহ'ব, এখন কলেজে, কলেজখনে বি এ, বি এ চি, হায়াৰ ছেকেণ্ডেৰী পাছ কৰাই চাৰ্টিফিকেট দি ল'ৰা ছোৱালীখিনিক উলিয়াই দিয়াটোৱে কলেজ এখনৰ দায়িত্ব নহয়। সঠিক দায়িত্বটো আমি হয়তো পালন কৰিব নোৱাৰোঁ বা পৰা নাই, কিন্তু তাৰ মাজতে যে আমি সমাজখনক কেনেকৈ সম্ভাৱনাৰ সৃষ্টি কৰাৰ বা দেখুৱাব পাৰোঁ, সমাজখনক কেনেকৈ পথ দেখুৱাব পাৰোঁ, এই কথাখিনি আমি চিন্তা কৰিব লাগে। আমাৰ দূৰদৰ্শী বিভাগৰ ছাত্ৰ ছাত্ৰীসকল আছে, আজি কথাখিনি